গাই সকলকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি হৈছে বুধবাৰ আৰু মই সাজি কাচি আছোঁ। আপোনালোকে দেখিছেই, নিশ্চয় গম পাইছে মই ক'ৰবাত যাওঁ বুলি। আজি মই এখন বিয়া খাবলৈ যাবলৈ ওলাইছোঁ আৰু ভাবিলোঁ ভিডিঅ'টো ইয়াতে আৰম্ভ কৰি লওঁ। আশা কৰোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিলে। আৰু ভাল লাগিলে সকলোৱে জানে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব যিসকলে কৰা নাই। চ' ভিডিঅ'টো ইয়াতে আৰম্ভ কৰি লৈছোঁ, নহ'লে থাকি যায়। এতিয়া আমি বিয়ালৈ যাওঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব, মই আৰম্ভ কৰিছোঁ। বেক চাইডত বহুত বেছি হালা হৈ আছে। চ' অকণমান অকণমান আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। বিয়া খাব আহি মই কাক লগ পালো বাৰু? সকলোৱে চিনি পাইছে, নিহাৰিকা হয় আৰু মই কৰোণা হয়। সকলোৱে আমাৰ চেনেলবোৰ চাব, তাইও এটা চেনেল আছে। আৰু যিসকলে এতিয়ালৈকে তাইৰ চেনেলটো চোৱা নাই সকলোৱে চাব দেই, মই লিংকটো দি দিম। আৰু তাইক লগ পাই বহুত বেছি ভাল লাগিছে, ভাল লাগিছে। মই ভিডিঅ' নকৰোঁ বুলি ভাবিছিলোঁ, কিন্তু ভাবিলোঁ কিয় নকৰাকৈ থাকে। এইটো চান্স মই কেতিয়াও নেৰোঁ, তাইও কৰিছে ভিডিঅ' আৰু বাকী যিখিনি চাবলৈ মন যায় আপোনালোকে পাব, তাই ভিডিঅ'ত পাব। বাকীখিনি মই বেছি ভিডিঅ' নকৰোঁ, ল'ৰাই আমনি কৰি আছে ন, অকণমান দেখাই দিছোঁ আৰু লগ পাই বহুত ভাল লাগিলে। এনেকৈ বিয়া চিয়াবিলাকতে আমি লগ পাই থাকিম আৰু। চ' আপোনালোকে চাই থাকিব সকলোৱে, আৰু তাইকো বহুত বেছি মৰম কৰিব। তাইক লগ পাই আজি সঁচাকৈ বহুত বেছি হেপ্পী হৈছোঁ মই। সেইটো কাৰণে ভিডিঅ' নকৰোঁ বুলি ভাবিও মই ভিডিঅ' কৰিম, কাৰণ বেটা ইমান বেছি আমনি কৰি আছে ন, সেইটো কাৰণে। আৰু ৰিয়েলতকৈ তাই মানে কি ভিডিঅ'তকৈ ৰিয়েলত বহুত বেছি ধুনীয়া তাই ভিডিঅ'টো কৰিছে। আৰু আমি ভিডিঅ' বনাইছো, ল'ৰা কি পাটনা আকৌ লগ পাম তোমাক, বহুত বেছি ভাল লাগিলে দেই। চেনেলটো ছাবস্ক্রাইব কৰিব আৰু সকলোৱে সাপোর্ট কৰিব দেই, মৰম কৰিব আৰু। তাৰপিছত আইকো কৰিব, তাইক বহুত ভাল লাগিছে লগ পালে, একদম কি কব, বহুত ফূৰ্তি। ঠিক আছে, তেন্তে লগ পাই থাকিম, চাই থাকিব ভিডিঅ'। আৰু এইফালে আমাৰ টিকলু মাইনাকেইটা খেলি আছে, আমি দুজনী লগ পাই যিমান হেপ্পী, সিহঁত দুটাই লগ পাই বহুত বেছি হেপ্পী হৈছে, ধুনমাইনা আৰু ৰিচু বেটা। নিহাৰিকাৰেও ভিডিঅ' কৰি আছে, ময়ো কৰি আছোঁ, তাইকো অকণমান আপোনালোকক দেখাই দিছোঁ। আৰু আজি সঁচাকৈ বহুত বেছি ভাল লাগিছে তাইক লগ পাই কিনে। আমাৰ নিহা বেজি দেই ভিডিঅ' বনোৱা, আমাৰ ডালি ৰখি আছে বোলে। আহা যাওঁগৈ, হ'ব দে, আৰু নুসোমাম মই ইয়াত। হে গাইজ, নিহাৰ লগত কথা পাতি আছিলোঁ আৰু আহি গ'ল আমাৰ মৰমৰ গীতিকা, লগ পালোঁ, বহুত বেছি ভাল লাগিছে। আৰু লগ পালোঁ সকলোৱে, বহুত বেছি কথা পাতি আছোঁ, ভিডিঅ' কিন্তু বহুত কম কৰা হৈছে দেই। আৰু আপোনালোকে দুইজনীয়ে গীতিকা চেনেলো চাব আৰু নিহাৰ চেনেলটো সকলোৱে চাব, আধা আধা ভিডিঅ' গোটেইকেইজনীতে পাব দেই, সকলোৱে চাব। ঘৰত গৈ পুনৰ লগ পাই আছোঁ, আজি ভিডিঅ'টো মানে বিয়া ঘৰৰ পৰা বাই বাই আৰু দেই, লগ পাই ভাল লাগিল, বাই বাই। হ'ব দে, সকলোৱে ভিডিঅ' চাব, সকলোৱে চাব দেই, কৰোণা বা আৰু গীতি বা গীতিকা, তাৰপিছত আকৌ নিহাৰিকা, তাই কৈ দিলে চাব দেই, নাচালে নহ'ব, দম দি দি দম দিন লাগিলে দিব নাই লগা ন, আইঅ' ল'ৰা দেখিছা নাই ল'ৰাৰ লগত।
বারে বারে যাও বলে কোয়ার পিছতো ঘর যাব পড়া নাই, ইমান বেশি ভাল লাগিছে ইহত দুজনীক লগ পায়। আপনাদের সাকে ভিডিওটি চাই উপলব্ধি করব পারিছে। আর আমার নিহারিকা হয়েছে কইনার পেহীয়েক, আর নিহারিকার গোটে মানে আমার কি হয় প্রেজেন্ট দিওঁতে পুরা মুখত মানে মেকআপ চেকআপ লগাই দিয়া হয়। সো আপনার দেখাই দিল অকনমান তাইকো, তাইকো পুরা মানে আঁকি মেলি হেক করলে। আর তারপরে এফালে আমার নিহাই পুরা ডান্স করে আছে, মই অকনমান ভিডিও করল, গীতিকা আর মই দুজনী ভিডিও করাত বিজি, আর তাই পুরা নাচিছে। আহকচোন চাও তাই নচার ভিডিওটো, আপনাদের সকলে উপভোগ কর। জানু জুখিছেনে আকাশতে সকলকে বাই, আর সকলে সেলফি এটা লৈ লও, আপোনালোকে সাব দেই, বাই বাই, দুইজনীকে লও লও, বাই বাই, বহুত ভাল লাগিলে, বহুত বহুত মই যে গলু মলু পাই সকলে সে কৈছে লৈ লওয়া লৈ লওয়া অলপ লৈ লওয়া, ইমান ভাল লাগে মই কোন গল। আৰু শেষত মই কেইখনমান ফটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। এইজনী হৈছে আমাৰ মৰম লগা টিকলি কইনাজনী, বহুত কিউট হয় দেখিবৰ কাৰণে। আৰু আপোনালোক সকলোৱে তাইক আশীৰ্বাদ কৰিব, তাই যাতে আহিবলগীয়া দিনবোৰ ভালে কুশলে যায়। আৰু বিয়াত মই বেছি টাইম থকা নহ'ল, গতিকে বৰ বিশেষ ভিডিঅ' কৰিব নোৱাৰিলোঁ, যিমানখিনি পাৰিলোঁ ইমানখিনি আপোনালোকৰ আগত দেখাবলৈ ট্ৰাই কৰিছোঁ। আৰু আপোনালোকে যদি এতিয়ালৈকে লাইক এটা কৰা নাই তেন্তে প্লিজ লাইক এটা কৰিব। আৰু লগতে নিহাৰ লগত তোলা কেইখনমান মৰম লগা ফটো, ইমান মৰম লগা ভণ্টিজনীক লগ পাই সঁচাকৈ মোৰ খুবেই ভাল লাগিছিল। লগতে মোৰ আটাইতকৈ মৰমৰ ফ্ৰেণ্ড মই গীতিকাকো তাক লগ পালোঁ। আৰু বহুত এনেকুৱা ফ্ৰেণ্ড আছে যিসকলৰ লগ পাবলৈ মোৰ খুবেই ইচ্ছা আৰু মন আছে। লগতে এয়া আমাৰ বেটা আৰু বেটিৰ দুখনমান ফটো শ্বেয়াৰ কৰিছোঁ, আৰু আমি খুব এনজয় কৰিলোঁ সেই দিনটো। আশা কৰোঁ মোৰে লগতে আপোনালোকেও মোৰ ভিডিঅ'টোৰ সৈতে অকণমান হ'লেও এনজয় কৰিলে। আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে সকলোকে বাই বাই, লাভ ইউ অল।